Hello family, mur channel lole apnalokok swagatham janaisu. Je ami breakfast korbo. Na yat apple juice aru sahe pai. Pehle got sabale. Ebur sab juice thoise. Papa ekya sa khai ni. Keno ka saka? Hama? Sa keno ka? Seni nai. আমি এতে ইয়াদ পুরি সবজি আরো দোসা খাবলে আইছো দোসারু খাবলে টেস্টি হয় ইয়াদ সবজি তো কিবা কোবি আরো কিবা মিক্স কৰি দিছে নেকি সাই গ্রেভি কৰি দিছে টেস্টি আছে কিন্তু খাবলে ইতিয়া আমি ব্রেকফাস্ট তো কৰি অকমান বজার কৰিবলে গৈছিলো বজার কৰি আহি পিনে ইতিয়া লাঞ্চ তো কৰুঙ্গে বলো Thank you. Itia hotel hon bisari paisu Oceana hotel. Yate ami amar lunch to korilo. Hai na phal hai. Is cut to mar hoy. Mera mai bahut tension le. Oh, veg meal 90. Veg meal. Here go. This is our outfit. In this skirt to receiver. Oh sorry, skirt to mar. This skirt to mar. T-shirt to receiver. Ita ami khawale ni to. Aha, apni gadi dile apna koi dekhon ho. Ho chan rakhe ni to. Papa hai bahut last ko. এতিয়া আমি গৈ আছো কোইম্বাটোরতে থকা উক্কাদম ভালাকুলম লেক বহুত ধুনীয়া হয় বুলি শুনিছো চাওঁছো ৱাও এইফালে এটা লেক আছে এইফালে এটা লেক এইফালে ভালো ভালো না পাহাৰ গেনে নাই গৰিলে ভাল অ মজা লাগিছে Hello guys, hello. What is it? Hi, Ekhon. Guys, what is it? यार इमाने ही बोता मारी से ना हो एकदम कम के देखी से देखी अपना गोम पाइसे ये हमारे रुको ही पमिला इधर से मम्मी मम्मी की चमकादर यहाँ से पापा ये तुम आवाज़ सामने आ মা পড়ি দেব তাক আমার মা সেলফি লো স্টাইল পাপা কি বলি কব মানুহে মা জলপরা এ আমার জলপরি আপনার কি যদি কোইম্বাটোর আহে তেতিয়ালে এই লেক টুলে আহিব বহুত ধুনিয়া হয় লেক টু নাই এফালে সাও কি ধুনিয়া ভিউ টু কিন্তু এতিয়া যাওঁ আমি
কি কব বহুত কষ্ট আছিল এই কিদিন যোন কাপোৰ চাপোৰ নাই দুদিন তো এনেকে ধৰি আছো বহুত কষ্ট হৈছিলে আমাৰ বেগটো বিচাৰিব কাৰণে কিজনী মেম আছিলে বহুত ভাল হয় মেমজনী সেই মেমজনীৰ কাৰণে এতিয়া অকণমান পচিবল হৈছে বেগকেইটাৰ কাৰণে বেগকেইটা ল'বৰ কাৰণে আৰু এতিয়া কাৰণ কালি মেমে কথা পাতিলে ৰঞ্জন মেম এতিয়া এয়াৰপৰ্ট পালোহি কইম্বাটোৰ এয়াৰপৰ্ট এতিয়া আমাৰ লাগেজকেইটা আহি পালেহি বুলি আমি খবৰ পাইছোঁ এতিয়া আমি গৈ আছোঁ লাগেজকেইটা আনিবলৈ আৰু থেংক ইউ ছ' মাছ ৰঞ্জন মেম ইমান হেল্প কৰি দিয়া ফাইনেলি কেনেকুৱা ফিল হৈছে তোমাৰ বেগকেইটা পাই থেংক ইউ কোৱা মোৰ কাৰণে পালেহি মই নথকা কাৰণে কি কৰিলা হা হয়নে পাপা মই আছো কাৰণেহে পালা হয়নে পাত্তাই নিদিয়ে মোক কোনো এতিয়া মই বেগকেইটা লৈ আহিছোঁ ৰুম পালোহি এয়া মায়ে তামোলৰ টোপোলা উলিয়াইছে মা বহুত হেপ্পী হৈছে বেগটো পাই পিনি নিজৰ এইটো আমাৰ আই বিৰ নাইট ভিউ হয় চাওকচোন কিমান আন্ধাৰ হৈ আছে এইজোপা গছ হয় ড্ৰাই ফ্ৰুটছৰ এতিয়া আমি গৈ আছোঁ আপোনাৰ কন্যাকুমাৰীলৈ যাবলৈ টাইম কিমান লৈছে দুটা 45ত আপোনাৰ ট্ৰেইন আছে আৰু এতিয়া বাজিছে এতিয়া হৈছে 1:55 চবেই নিশা 1:55 আমি গৈ আছোঁ এয়া আমাৰ মা পাপা হেৰি হৈ গৈছে ইউ কলটো হেৰি হৈ গৈছে বলক এতিয়া ষ্টেচনটো দেখাম আমাৰ আকৌ আহিম কইম্বাটোৰলৈকে আহিম কিন্তু এতিয়া কাৰণে আমি গৈ আছে এতিয়া আমি ওলাই হৈ গ'ল সেইটো দেখিছে আমি হলটো পালোহি এতিয়া আমি যাবলৈ ওলাইছোঁ বেগ চেগ লৈ পিনে এতিয়া ৰাতি ইয়াত 2 বাজিছে টিকেট আছেনে আছে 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 এইটো অটো ষ্টেণ্ড হয় এতিয়া আমি অটো ষ্টেণ্ডটো ক্ৰছ কৰি পিনে গৈ আছোঁ যিহেতু আমাৰ কইম্বাটোৰ আই বিটোৰ ওচৰতে আছে ষ্টেচনটো বাই বাই গাইজ এতিয়া ইয়াতে এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ নেক্সট ভিডিঅ'ত লগ পাম আকৌ বাই বহুত ধন্যবাদ থাকিল মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে যদি কিবা ভুল হৈছে ক্ষমা কৰি দিব আৰু কেনেকুৱা পালে জনাব নাপাহৰিব